स्टेडियम निर्माण जिला सदर समूह मिश्रित सांस्कृतिक प्रकल्प निर्माण एनेकुवा ধৰণৰ প্রকল্প সমূহ অধ্যক্ষ মহোদয় আমাৰ লোক নির্মাণ গৃহ বিভাগৰ জৰিয়তে ৰূপায়ণ হ'ব আৰু এটা গ্লোবেল হেড শপ একন ইয়াত ক্রিয়েট কৰা হ'ব আৰু ইয়াৰ জৰিয়তে গোটেই কামখিনি সৰলীকৰণ হ'ব আৰু ইয়াৰ ইমপ্লিমেণ্টেশ্যন যেটো ইয়াৰ কামকাজবিলাক অধিক ক্ষিপ্ৰতৰ হ'ব ইয়াৰ পিছত অধ্যক্ষ মহোদয় মই আহিছোঁ তেজশ্রী নবদিতা মস্তু এডু ইনফ্রা ফাণ্ড TNEIF মহোদয় আমাৰ চৰকাৰে কমলাবাৰীত মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয় স্থাপন কৰিছে ইয়াৰ উপৰি চৰকাৰে হোজাইত ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয় বজালিত ভট্টদেৱ বিশ্ববিদ্যালয় নারায়ণপুৰত মাধৱদেৱ বিশ্ববিদ্যালয় আৰু গোলাঘাটত বীৰাঙ্গনা সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয় স্থাপন কৰিছে মই এই বিশ্ববিদ্যালয়সমূহৰ বাবে তলত দিয়া ধৰণে পুঁজি নিৰ্ধাৰণ কৰিছোঁ মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয় ইয়াত এই বছৰ বিত্তীয় বৰ্ষত 8 কোটি টকা দ্বিতীয় বিত্তীয় বৰ্ষত পিছৰ বিত্তীয় বৰ্ষত 22 কোটি টকা আৰু তাৰ পিছৰ বিত্তীয় বৰ্ষত 2023-24 বৰ্ষত মই 20 কোটি টকা ধাৰ্য কৰিছোঁ অনুৰূপভাৱে ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয় ভট্টদেৱ বিশ্ববিদ্যালয় মাধৱদেৱ বিশ্ববিদ্যালয় বীৰাঙ্গনা সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয় আৰু অনুৰূপদেৱ ক্ৰীড়া বিশ্ববিদ্যালয়টোকো আমি এই বৰ্ষত 8 কোটিকে পিছৰ বিত্তীয় বৰ্ষত 22 কোটিকে তৃতীয় বিশ্ববৰ্ষত 20 কোটি টকা ধাৰ্য কৰিছোঁ অধ্যক্ষ মহোদয় ইয়াৰ পিছত আমি আন্তঃগাঁথনি নির্মাণের ক্ষেত্রে আহিছোঁ জিলা স্টেডিয়াম প্রকল্প অধ্যক্ষ মহোদয় রাজ্যখনত ক্রিয়ার সামগ্রিক উন্নয়ন কহিয়ানা আর ক্রিয়া প্রতিভাসমূহ চিনাক্তকরণ আর বিকাশ ঘটার উদ্দেশ্যে আমার সরকারে রাজ্যখনের বিভিন্ন স্থানত পর্যায়ক্রমে বহু ক্রিয়ার সুবিধা থকা ক্রিয়া প্রকল্প নির্মাণের কারণে প্রস্তাব গ্রহণ করেছে আর সেই কারণে মই এই বাজেটত তার উপর ইয়ার স্টেডিয়াম নির্মাণের কারণেও মই পুঁজি ধার্য করেছো অধ্যক্ষ মহোদয় ইয়াৰ পিছত আহিল ডিব্ৰুগড় আৰু শিলচৰত নতুন চিৰিয়াখানা আমি ডিব্ৰুগড় আৰু শিলচৰত ইতিমধ্যে নতুন বন্যপ্ৰাণী চাফাৰী আৰু উদ্ধাৰ কেন্দ্ৰ স্থাপন কৰিবলৈ পৰিকল্পনা হাতত লৈছোঁ অধ্যক্ষ মহোদয় আমাৰ ৰাজ্যখনত এতিয়ালৈকে মাত্ৰ এখনহে জু আছে জুলজিকেল পাৰ্ক যিটো গুৱাহাটীত আমি আছে ইয়াৰ পিছত নতুনকৈ ডিব্ৰুগড় আৰু শিলচৰত নতুন জুলজিকেল পাৰ্ক হ'ব এই কেন্দ্ৰৰ প্ৰাথমিক লক্ষ্য হ'ল দুৰ্যোগৰ সন্মুখীন হোৱা বন্যপ্ৰাণীৰ উদ্ধাৰ আৰু পুনৰ সংস্থাপনৰ লগতে অসমৰ প্ৰাকৃতিক ঐতিহ্য সংৰক্ষণ কৰা CSR ব্যৱস্থাৰ জৰিয়তে এই কেন্দ্ৰসমূহে জীৱ জন্তুৰ বিনিময় আৰু প্ৰতিপালন কাৰ্যসূচী ৰূপায়ণ কৰিব ইয়াৰ পিছত আহিছোঁ অধ্যক্ষ মহোদয় এপলৰ কৰ্মচাৰীসকললৈ স্বেচ্ছামূলক অৱসৰ আঁচনি অধ্যক্ষ মহোদয় আমাৰ চৰকাৰে বিবেচনা কৰে যে অসম পলিয়েষ্টাৰ সমবায় সমিতি লিমিটেডৰ কৰ্মচাৰীসকলক সন্মানজনকভাৱে বিদায় পোৱাটো উচিত কাৰণ এই কৰ্মচাৰীসকলে দীৰ্ঘদিনীয়া ৰাজ্যখনলৈ এই খণ্ডত সেৱা আগবঢ়াই আহিছে সেয়েহে আমি এপলৰ এই নিগমৰ ভূমি আৰু সম্পত্তিসমূহ গ্ৰহণ কৰি এই ভূমিত আন বিকল্প ঔদ্যোগিক প্ৰতিষ্ঠান স্থাপন কৰিবলৈ বিচাৰিছোঁ তদুপৰি যোগ্য কৰ্মচাৰীসকলক স্বেচ্ছামূলক অৱসৰ আঁচনিৰ জৰিয়তে পাবলগীয়া ধনকে ধৰি এপলৰ সকলো ধৰণৰ দেনা পৰিশোধ কৰাৰ বাবে আমি এক আৰ্হি প্ৰস্তুত কৰিছোঁ অধ্যক্ষ মহোদয় মই 2021-22 বৰ্ষৰ বাজেটত ইয়াৰ বাবে 12 কোটি টকা ধাৰ্য কৰিছোঁ অধ্যক্ষ মহোদয় শৈক্ষিক উৎকৰ্ষতাৰ কেন্দ্ৰ চেণ্টাৰ অৱ এক্সেলেঞ্চ সন্মানীয় সদস্যবৃন্দ নিশ্চয় অৱগত যে কিছু সংখ্যক শ্ৰেষ্ঠতম শৈক্ষিক প্ৰতিষ্ঠান বিদ্যালয় অথবা মহাবিদ্যালয় বহুত প্ৰাচীন ৰাজ্যখনৰ বিভিন্ন ঠাইত অৱস্থিত এনে কিছু সংখ্যক শিক্ষানুষ্ঠানৰ পৰিগাঠনিগত উন্নয়নৰ প্ৰয়োজনত অতি গভীৰ তেনে অনুষ্ঠানসমূহে আগবঢ়োৱা বিপুল অৱদানৰ চিনস্বৰূপে 100 বছৰৰো অধিক পুৰণি তেনেকুৱা শিক্ষা অনুষ্ঠানবিলাকলৈ এটুপি আৰ্থিক সাহায্য মই আগবঢ়াব বিচাৰিছোঁ আৰু তেনে অনুষ্ঠানসমূহক উৎকৰ্ষতাৰ কেন্দ্ৰৰূপে স্বীকৃতি প্ৰদান কৰা হ'ব যাক আমি চেণ্টাৰ অৱ এক্সেলেঞ্চ হিচাপে 100 বছৰৰো অধিক পুৰণা শিক্ষা কেন্দ্ৰবিলাকক আমি গঢ়িব খুজিছোঁ অধ্যক্ষ মহোদয় সৈনিক স্কুল গোৱালপাৰা এটা অতি পুৰণি অনুষ্ঠান এই মহতী অনুষ্ঠানটোৱে বহু বিশিষ্ট ব্যক্তিত্বৰ সৃষ্টি কৰিছিল ৰাজ্য চৰকাৰে সৈনিক স্কুল গোৱালপাৰা চোৱা চিতা আৰু উন্নয়নৰ বাবে আৰ্থিক সকাহ দিয়াৰ এতিয়া আমাৰ সময় জনাবলৈ পাই মই আনন্দিত হৈছোঁ যে ভাৰত চৰকাৰৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ সৈতে অসম চৰকাৰে এক বুজাবুজি চুক্তিত উপনীত হ'বলৈ শেহতীয়াভাৱে ৰাজ্যিক কেবিনেটে এক সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু যাৰ ফলস্বৰূপে স্কুলখনৰ কাৰ্যক্ষম ব্যয়
যি অপারেশনেল কষ্ট রাজ্য সরকারে বহন করিব। ইয়ার লগতে মই নিশ্চিত যে গোলাঘাট সৈনিক স্কুলৰ বাবে উত্থাপিত বহুদিনীয়া পুরনি প্রস্তাব সোনকালে অনুমোদিত হব আর অনাগত দিনত রাজ্যখনের বিভিন্ন ঠাইত আরো বহুকেইখন সৈনিক স্কুল ভারত সরকারে আমার রাজ্যখন স্থাপন করব। অধ্যক্ষ মহোদয়, অসম কর্কট যতন ফাউন্ডেশন রাজ্যখনের নাগরিক সকলৈ কর্কট রোগৰ চিকিৎসাৰ ক্ষেত্ৰত এক সুচল আর ব্যয়সাধ্য শক্তিশালী প্রণালী গড়ি তুলিবলৈ আমার সরকারে বিগত সময়ছোৱাত সর্বাধিক মনোযোগ দিছিল। স্বাস্থ্য আর পরিয়াল কল্যাণ বিভাগে টাটা ন্যাসক অংশীদার করে তিনিটা পর্যায়ের কর্কট রোগৰ যতন প্রণালী নির্মাণ করে কর্মক্ষম করবলে অসম কর্কট যতন ফাউন্ডেশন নামে একটা কোম্পানি বুঝাবুঝির চুক্তি অনুসারে স্থাপন করেছিল আর এই কোম্পানির উদ্দেশ্য আর্থিক লাভজনক নহয়। আশা করা হয়েছে ডিব্রুগড়, বরপেটা, তেজপুর, লখিমপুর, মঙ্গলদৈ, কোকরাঝার আর যোরহাটর কর্কট চিকিৎসালয় কেখন এই বিত্তীয় বর্ষর ভিতরতে সম্পূর্ণ হয়ে উঠিব। গুয়াহাটি, শিলচর আর ডিফুর চিকিৎসালয় সকল কেখন 2022 বর্ষর ভিতর সম্পূর্ণ করার লক্ষ্যও বান্ধি দিয়া হয়েছে।